ট্ৰেণ্ডি বুলছন ডালাৰ ষ্ট্ৰীট চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আমি এইটো ভিডিঅ'ত দীপাৱলী মুহূৰ্ত ট্ৰেডিঙৰ বিষয়ে আলোচনা কৰিম। লগতে এইবাৰ মুহূৰ্ত ট্ৰেডিঙৰ টাইমিং আৰু মুহূৰ্ত ট্ৰেডিঙৰ ছিগনিফিকেন্সনো কি হয়, এই সকলো কথা এই ভিডিঅ'টোত আপোনালোকে গম পাব। আৰু শেষত আমি লাষ্ট কেইবাটাও ইয়াৰত মুহূৰ্ত ট্ৰেডিঙত ট্ৰেড কেনেকুৱা হৈছিল, মাৰ্কেট ক্ল'জ অপেনিঙত কেনেকুৱা হৈছিল, নাইবা মাৰ্কেট পাৰফৰ্মেঞ্চ কেনেকুৱা আছিল, এই সকলো কথা আমি আলোচনা কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। এইবাৰ মানডে দীপাৱলী মুহূৰ্ত ট্ৰেডিং পৰিছে আৰু মাৰ্কেট ট্ৰেডিং আৱাৰ হ'ব 6:15 PM to 7:15 PM। সেইদিনা নৰ্মেল যিটো আমাৰ 9:15ত মাৰ্কেট ষ্টাৰ্ট হয় আৰু ক্ল'জ 3:30ত হয়, তেনেকুৱা নহয়। অনলি 1 আৱাৰৰ কাৰণে মাৰ্কেট অপেন থাকিব নেক্সট মানডে। গতিকে আপোনালোকে সেই 1 আৱাৰতে যি কৰে কৰিব পাৰিব। যদি হিষ্টৰিকেল ডাটা চাওঁ, তেতিয়াহ'লে আমি গম পাম যে 11 out of 15 টাইমছ মাৰ্কেট ক্ল'জত টাইমত পজিটিভ হৈছিল, মানে গ্ৰীণ ট্ৰেড হৈছিল। গতিকে এইবাৰো আমি আশা কৰিছোঁ যে মাৰ্কেট পজিটিভ হ'ব, ইনভেষ্টৰে নিশ্চয় প্ৰফিট পাব। যদি আমি চিন্স 2012ৰ পৰা চাওঁ, তেতিয়াহ'লে 7 out of 10 টাইমছ মাৰ্কেট গ্ৰীণ ট্ৰেড হৈছিল। আৰু লাষ্ট নৱেম্বৰ মানে 2021ত ইণ্ডেক্স এডভান্স হৈছিল, মানে ইণ্ডেক্স পজিটিভ হৈছিল 295.7 পইণ্টছ, নাইবা আপুনি যদি পাৰ্চেণ্টেজত কওঁ তেতিয়াহ'লে 0.49% পজিটিভত ক্ল'জ হৈছিল। গতিকে আমি ক'ব পাৰোঁ যে সেইদিনা নৰ্মেলি মাৰ্কেট পজিটিভ ক্ল'জ হয় আৰু ইনভেষ্টৰে কিবা নহয় কিবা এটা পায়। আৰু সেইদিনা নৰ্মেলি আমি এটা শুভ দিন বুলি ভাবি কিছুমান লং টাৰ্ম ষ্টক, যিবোৰ ভাল কোম্পানী হয়, আমি কিনো। ইনভেষ্টৰবোৰে প্ৰত্যেকবাৰেই ভাল ষ্টক এটলিষ্ট এটা হ'লেও কিনি সেইটো লং টাৰ্মৰ কাৰণে ৰাখিবলৈ যত্ন কৰোঁ, কাৰণ এটা শুভ মুহূৰ্ত বুলি আমি ধৰি লওঁ। এইবাৰ মাৰ্কেট লগ ইন হ'ব 5:15 PM মানডে, আৰু এইটো চলিব আপ টু 5:45 PM। আৰু ফাৰ্ষ্ট ব্লক ডিল উইণ্ড' অ'পেন হ'ব 5:45 PM to 6 PM। প্ৰি মাৰ্কেট মানে আমাৰ নৰ্মেলি যিটো 9টা বজাত হয় আৰু এইটো 9টাৰ পৰা 9:08লৈকে থাকে, সেইটো হ'ব সেইদিনা 6 PM to 6:08 মানে 6:08 PM। আৰু মাৰ্কেট ট্ৰেডিং চলিব আপোনাৰ 6:15 to 7:15। আৰু মেটচিং পিৰিয়ড যিটো আমাৰ নৰ্মেলি 9:08ৰ পৰা 9:15লৈকে থাকে, সেইদিনা হ'ব 6:08ৰ পৰা 6:15। গতিকে আপোনালোকে সেইদিনা ৰেডি থাকিব, যে যিসকলে মুহূৰ্ত ট্ৰেডিং কৰিব বিচাৰিছে। এতিয়া আমি আপোনালোকক এখন চাৰ্ট দেখাম, যিখনত আপোনালোকে গম পাব যে লাষ্ট কেইবাটাও ইয়াৰত সেইদিনা মুহূৰ্ত ট্ৰেডিঙত মাৰ্কেট পজিটিভ ক্ল'জ হৈছিল নে নিগেটিভ ক্ল'জ হৈছিল। চ' 2007ত নিগেটিভ ক্ল'জ 0.8%, 2008ত 5.9% হিউজ পজিটিভ আছিল সেইবাৰ, 2009ত 0.02, 2010ত 0.5, 2011ত 0.2, 2012ত নিগেটিভ -0.3, 2013ত 0.2 পজিটিভ, 14ত 0.2 পজিটিভ, 15ত 0.5 পজিটিভ, 16ত 0.4 নিগেটিভ, 17ত 0.6 নিগেটিভ, আৰু 18ত 0.7 পজিটিভ। বাকী কেইটামান ইয়াৰৰ কথা কৈছোঁৱে আমি আগতে, লাষ্ট ইয়াৰৰ কথা কৈছোঁ, লাষ্ট ইয়াৰতো পজিটিভে হৈছিল। গতিকে আপোনালোকে ক'ব পাৰে যে মেক্সিমাম টাইম পজিটিভ ক্ল'জ হয়, কিন্তু আমি ক'ব নোৱাৰোঁ যে প্ৰত্যেকবাৰে পজিটিভ হ'ব।
আৰু এইবাৰো আমি ক'ব নোৱাৰোঁ যে পজিটিভে হ'ব, কিন্তু নৰ্মেলি হয়, সেইটো কথা আমি আপোনালোকক এই ভিডিঅ'টোত জনালোঁ। গতিকে নেক্সট মানডে আপোনালোকে মুহূৰ্ত ট্ৰেডিং কৰিব পাৰিব। টাইম মনত ৰাখিব 6:15 to 7:15, আৰু এই সময়তেই আপোনালোকে লং টাৰ্মৰ কাৰণে এটলিষ্ট এটা হ'লেও ষ্টক কিনিব, আৰু ইনভেষ্টৰবোৰে সেইটো এটা শুভ টাইম বুলি ধৰি লয়। গতিকে আপোনালোকে যদি শুভ টাইম বুলি ভাবে তেতিয়াহ'লে এটলিষ্ট এটা শ্বেয়াৰ হ'লেও কিনিব। আজিলৈ ইমানেই, ধন্যবাদ।